আজি আকৌ মই ক্লাছ ফ'ৰৰ হলিফেট ইংলিছ গ্ৰামাৰ এণ্ড কম্পজিশ্যনত ফ'ৰ নম্বৰ লেচনটো লৈ আহিছোঁ আৰু এইটো লেচনত আছে টেক কুৱেশ্যন টেক কুৱেশ্যন কি আৰু কেনেকৈ কৰা হয় এইয়াৰ আগতে মই ক্লাছ কৰিছোঁ তোমালোকে মোৰ ভিডিঅ'টো চাই ল'বা আজি জাষ্ট তোমালোকৰ বুকত থকা কথাখিনি লগতে এক্সাৰচাইজখিনি মই কৰাই দিছোঁ টেক কুৱেশ্যন কি হয় এটা ষ্টেটমেণ্টৰ পিছত আমি যে এড করম যা লাই দিম আর কিয়লাই দিম যে সেই স্টেটমেন্ট যেটা আমি কারবাক কে থাকিম এগ্রি নে এটু জানি বলে বা শ্রোতার মনোযোগ আকর্ষণ কৰিবলৈ টেগ কুয়েশন করা হয় আর এটু মেইনলি কত ইউজ করা হয় দা ইউজ অফ কুয়েশন টেগ ইজ ভেরি কমন ইন কনভারসেশন মেইনলি আমার কনভার্সেশনত কুয়েশন টেগটো ইউজ করা হয় বিশেষ আৰু আর বিশেষ তাত নহয় তোমালোকক কেনেকৈ ইণ্টাৰোগেটিভ কেনেকৈ নিগেটিভ কৰে এই বিষয়ে মই তোমালোকক শিকাইছোঁ ইয়াৰ আগৰ ক্লাছত তোমালোকে সেইখিনি জানিলেই টেক কুৱেশ্যন অতি সহজতে কৰিব পাৰিবা ইয়াত অনলি দ্য ফলিং স্পেচিয়েল ফাৰ্টছ আৰ ইউজ ইন কুৱেশ্যন টেক্স কুৱেশ্যন টেকত ইয়াত ফলয়িং ফাৰ্টছ ইউজ কৰে অৰ্থাৎ আমাৰ ইণ্টাৰোগেটিভ কৰাৰ ক্ষেত্ৰত আমি কি ইউজ কৰিছিলোঁ মই টুৱেণ্টি ফ'ৰ হেল্পিং পাৰ্টছ তোমালোকক প্ৰথমতে লিখি দিছিলোঁ সেইখিনি জানিবই লাগিব ইয়াত দিয়া হৈছে কেইটামান এমিজ আৰ ৱাজ ৱাৰ হেভ এছ ইয়াত দুটাছ উইল উইথ চেলচ উইথ কেন গোড ইয়াত কেইটামান দি আছে মই তোমালোকক টুৱেণ্টি ফ'ৰ আৰু দিওছোঁ চাওঁ আহা কেনেকৈ কুৱেশ্যন টেক কৰা হয় আৰু কুৱেশ্যন টেক কৰাৰ আগত তোমালোকে জানিব লাগিব এই যে স্পেচিয়েল ফাৰ্ব আছে ইয়াৰ পিছত আমি নট এড কৰিলে কি হয় এইখিনি তোমালোকে চাই লোৱা মই দেখুৱাই দিছোঁ ই দিছোঁ শ্বৰ্ট ফ্ৰম অফ দ্য হেল্পিং ফাৰ্ম উইথ ন' অ'ৰ নট আমি এই যে হেল্প স্পেচিয়েল পাৰ্ট হেল্পিং পাৰ্ট টুৱেণ্টি ফ'ৰ আছে তাৰপিছত নট প্লাছ কৰিলে শ্বৰ্ট ফৰ্ম কি হয় মই লিখি দিছোঁ তোমালোকক তোমালোকে এইখিনি জানিবই লাগিব কাৰণ আমি যেতিয়া এটা টেকুৱেশ্যন কৰিবলগা হ'ব তেতিয়া আমি নটৰ শ্বৰ্ট ফৰ্ম ইউজ কৰিব লাগিব আৰু কেনেকৈ লিখিম বা কেনেকুৱা হ'ব নট প্লাছ কৰিলে মই প্ৰথমতে লিখি দিছোঁ তোমালোকে ধুনীয়াকৈ কপিত লিখি ল'ব ইয়াত এমৰ পিছত নট প্লাছ কৰিলে কি হয় আম নট এনেকৈ লিখিব লাগে কিন্তু এম নটটোক আমাৰ টেকুৱেশ্যন নহয় তাত আৰ্নত আই হ'ব ঠিক আছে তোমালোকে এইখিনি ধুনীয়াকৈ লিখি ল'বা ভিডিঅ'টো পষ্ট কৰিম

তেল ডাৰ টোত এইটো হ'ব ইয়াত নিগেটিভ আছে এইকাৰণে ইয়াত কি হৈছে ডাৰ্জিং তাৰপিছত টু নাম্বাৰ সি টল ডাৰ ট্ৰুত এইটো ডিডেণ্টি ইয়াত ডিট লিখিছোঁ আৰু নট নাৰ কাৰণে ইয়াত নট ইউজ কৰোঁ আৰু ফ'ৰ নম্বৰ দি আছে সি ডিডেণ্ট তেল ডাৰ্টটোত ইয়াত নট থকাৰ কাৰণে ইমান জাষ্ট হেল্পিং কৰ ডিডটো আগত নিছোঁ আৰু সিটো দিছে ডিথ সি ফিফ নম্বৰ সি উইল টেল ডাৰ ট্ৰ'ত এইটো কি হ'ব উইল নটক শ্বৰ্টত লিখিলে অ'ন হয় আৰু সি হৈছে অন্থি আৰু ছিক্স নম্বৰটো সি অন্ট তেল ডাৰ টুত ইয়াত নিগেটিভ আছে কাৰণে ইয়াত দিয়া নাই উইল হিলিখিছোঁ অকল আৰু সি কেন টেল দ্য ট্ৰুথ এইটো কাণ্ট হি কাৰণ ইয়াত নট নাই ইয়াত নট দিছোঁ আৰু এইট নাম্বাৰত আছে সি কান্ট টেল ডা টুত ইয়াত নট আছে কাৰণে আমি দিব নালাগে কেন হিল লিখিলে হ'ল আৰু নাইন নাম্বাৰ আছে হি ইজ দ্য ট্ৰুথ ইয়াত আমাৰ নট নাই সেইকাৰণে ইজেণ্ট সি আৰু ইজ টু হেল্পিং কৰাৰ কাৰণে আগত নিছোঁ আৰু নটটো এড কৰিছোঁ আৰু তলত টেন নাম্বাৰটো ইজ নট দ্য ট্ৰুথ ইয়াত নট আছে কাৰণে অকল ইজ দিছোঁ আৰু সি দিছোঁ এলিভেন্থ নাম্বাৰ সি হেজ ট'ল ডাটোত ইয়াতো হেজ টু হেল্পিং কৰিছোঁ সেজ ইউজ কৰিছোঁ আৰু নট নাই কাৰণে নট দিছোঁ হেজ নথ সি আৰু টুৱেল্থ নাম্বাৰটো সি হেজ নল ডাটোত ইয়াত সেজ নট আছে চ' আমি অকল হেজ লিখিছোঁ আৰু সি লিখিছোঁ ঠিক আছে তোমালোকে বুজি পালে কেনেকৈ যে ইণ্টাৰগেটিভ কেনেকৈ কৰা হয় একেই কথা মাত্ৰ ষ্টেটমেণ্টত যদি নট নাথাকে তোমালোকে নটটো পাছ প্লাছ কৰি দিয়া আৰু যদি নট থাকে তোমালোকৰ নট দিব নালাগে আৰু পিছফালে তাৰ প্ৰণাউন ইউজ কৰা ছাবজেক্টৰ সলনি এইখিনি ইয়াত দিয়া আছে নোট দ্য ফলয়িং পইণ্টছ ইন দ্য টেবুল অন পেজেট চাও অন স্পেচিয়েল ফাৰ্ভছ আৰ ইউজ ইন কুৱেশ্যন আমাৰ স্পেচিয়েল ভাৰ্ভ কেতিয়া কুৱেশ্যন টেগত ইউজ কৰা অৰ্থাৎ ইণ্টাৰগেটিভ নিগেটিভ কৰা আমি সেই হেল্পিং ভাৰ্ভেই ইউজ কৰি স্পেচিয়েল ভাৰ্ভেই ইউজ কৰোঁ টু নম ষ্টেটমেণ্ট উইথ ফাৰ ওৱান হেভ কুৱেশ্যন টেক উইথ ডু আৰু দাস ইয়াত ফাৰ ওৱান থাকিলে কুৱেশ্যন টেগত কি ইউজ কৰিম ডু দাস অৰ্থাৎ ভাৰ্ভৱান হৈছে এছ বাইছ থাকিলে দাস অলৰেডি মই শিকাইছোঁ ইণ্টাৰগেটিভ কেনেকৈ কৰা হয় একে কথা এইখিনি তোমালোকে লাৰ্ণ কৰিবা ফোন নাম্বাৰত দিয়া চেপে পজিটিভ ষ্টেটমেণ্ট চব নিগেটিভকৈ যাব যদি ষ্টেটমেণ্টটো পজিটিভ থাকে আমাক কুৱেশ্যনটোক নট লাগিব নিগেটিভ হ'ব আৰু নিগেটিভ ষ্টেটমেণ্ট থাকিলে পজিটিভ লিখিম আৰু দ্য ছাবজেক্ট অফ দ্য কুৱেশ্যন অলৱেজ প্ৰণাউন আৰু চামটো ক'লোৱেই ছাবজেক্টবিলাকৰ কি হয় প্ৰণাউন ফ্ৰম ইউজ হ'ব আই হ'ব উই হ'ব ইউ হ'ব হি চি দে অৰ ইট এইকেইটাৰ ভিতৰতে হ'ব শর্ট ফ্রম দ্য নিগেটিভ শুড বি ইউজ ইন নিগেটিভ কুয়েশন টেক নিগেটিভ কুয়েশন কি ইউজ লাগিব শর্ট ফ্রম ইউজ করবো আর শর্ট ফ্রম কি হয় মানে অলরেডি দেখ তোমাদের চাউ এক্সারসাইজ খেলে মানে করা কুয়েশন টেক টু দ্য ফলোই স্টেটমেন্ট ইয়াত আছে মিসার ইজ ভেরি কুইক এই ইজ হেল্পিং কার্পাসের কারণে ইজ টু নিছো আর ইয়াত নট আছে নাকি নাই যদি নট তো লাইসি মিসার সলনিক দ্য ডগ ওয়াজ গ্রেডি এই হেল্পিং কার ওয়াজ আছে ওয়াজ নিছো আর নট আছে নাকি নাই সো নট লগাই লাইজ হি ইয়াত কুকুৰৰ সলনি এনিমেলছৰ সলনি আমি হি বা লিখিব পাৰোঁ মই হি লিখিল হব বা ইড লিখিল তো হিয় লিখিবা আই কেন ফিনিশ দিছ টু ডে এইটো কেন টু হেল্পিং পাম চ আগত নিজ আৰু নট নাই কাৰণে নট ল আই ৰিছা উইল চিং এ চং ইয়াত উইল টু হেল্পিং বার উইল নট একটা লিখিস ওন চি চি শুড টেল দ্য ট্রুড শুড নট উই উই শুড টেল দ্য ট্রুড শুড নট উই

অর্থাৎ আমি ইয়াত যা হেল্পিং পার্ব অলরেডি আছে আর হেল্পিং পার্ব আগত আগে নিজ স্টেটমেন্ট কেটার নট নাই কারণে হেল্পিং পার্বর পিছতে নট ইউজ করছো আর আমি প্রধান ইউজ করছো হলনি তাৰ পিছত বি দিয়ে আছে উই এনজয় আওয়ার হিস্ট্রি ক্লাসেস ইয়াত আমাৰ হেল্পিং পার্ব নাই সো আমাৰ এনজয় টু ফার ওয়ান ফার ওয়ান কি হেল্প লম ডু ললো আর এই স্টেটমেন্ট নট আছে নেকি নাই কারণে দুৰ পিছত নট ইউজ করছো কেনেকৈ শর্ট ফ্রম ডোণ্ট উই আর উই টু উইয় হৈছে ডি ষ্টুডেণ্টছ ৱাজ দেয়াৰ টাইম ইন এডাল্টক এইটোতো হেল্পিং ফাৰ্ম নাই ৱাজটো ফাৰ্ম আছে চ' আমি দুই ইউজ কৰিছোঁ আৰু ষ্টেটমেণ্টটো এফাৰ্মেটিভ আছে অৰ্থাৎ নট নামি নট লগাইছোঁ আৰু ডি ষ্টুডেণ্টছৰ সলনি ইউজ কৰিছোঁ দে ড'ন টে ইউ ইট মিট এন এক্স এইটো ডোণ্ট ইউ ফ'ৰ নাম্বাৰ ডে গেট হোম ভেৰী লেট এইটো ডোণ্ট টে চিলড্ৰেন লাইকছ ইটছ এইটো ড'ন টে ষ্টুডেণ্টছ ৰেচপেক্ট ডেড টিচাৰ্ছ এইটো ডোণ্ট টে তাৰপিছত চি নম্বৰ উচাৰ স্পিকছ ইংলিছ ৱেইন ইয়াত স্পিক্স এইটো হেল্পিং ভাৰ্ব নাই ইয়াত মেইন পাৰ্ব আছে মেইন ভাৰ্বাৰ অফি কি আছে ভাৰ্বনৰ পিছত স্পিকৰ পিছত এছ বাই এছ থাকে তেতিয়া কি লাগিব আমাক ডাজ লাগিব ইয়াত দাজ লিখিলোঁ আৰু নট আছে নেকি ইয়াত নাই ষ্টেটমেণ্টটোত নট নাই স্বামী নট ইউজ ডাজান থল তাৰপিছত ওচৰৰ সলনি কৰিছোঁ চি প্ৰণ ইউজ কৰিছোঁ এইটো কি হ'ব দাজান চি তাত টু নম্বৰ ৰাজিয়া বা ৰেজিয়া ৰান্ছ ভেৰী ফাষ্ট এইটো দাজান চি থ্ৰী নম্বৰ চি মেক্স মেনি মিষ্টেক এইটো দাজান সিং হি লিড ইন এ ভিলেজ এইটো দাজান থি মোহন গ'চ টু স্কুল ইন টাইম এইটো দাজান থি দা নাৰ্ছ লুক্স আফটাৰ দ্য চিলেন ডাজন চি ইয়াত কেনেকৈ কৰিছোঁ যি ইয়াত মেইন পাৰ্প টু ফাৰ্প ওৱান আছে লগতে এছ বাই এছ আছে চ' আমি দাজ ইউজ কৰিছোঁ আৰু ষ্টেটমেণ্টটো পজিটিভত আছিল সেইকাৰণে আমি ইয়াত গোটেইকেইটা টেক কৰিছোঁতে নট ইউজ কৰিছোঁ আৰু প্ৰণাউন লিখিছোঁ ডি নম্বৰটো অৰুণ ট'ল তেলাই ইয়াত যিহেতু ফাৰ্প টু আছে ট'ল এইটো ডি ডি ইউজ কৰিছোঁ আৰু নট নাই কাৰণে ইয়াত নট দিছোঁ আৰু নটটো কেনেকৈ চৰ্ট ফ্ৰ ডিডেন থি ৰমেশ থ্ৰী দা ফল এইটো ডিডেন থি পাষ্ট টাইন আছে থু দ্য লায়ন কট দ্য মাউথ ডি ডেণ্ট থি দ্য গড জাম্প ইন টু দ্য ৱৰ্ল্ড এইটো ডি ডেন থি লিখিছোঁ ইটো দিব পাৰা মই সি লিখিছোঁ আই ৰ'ট এ লেটাৰ টু ইউ এইটো ডিডেণ্ট আই ডা ড্ৰেংক কফি এভৰি ডে' এইটো ডিডেণ্ট ডে ইয়াত কিয় ইউজ কৰিছোঁ ডিটনা তোমালোকে বুজি পাইছা যি এইটো হেল্পিং ভাৰ না আৰু মেইন ভাৰটো পাছ ফৰ্মত আছে কাৰণ আমি ডি এইটো ইউজ কৰিছোঁ আৰু ষ্টেটমেণ্টকেইটা পজিটিভ থকাৰ কাৰণে আমি নট ইউজ কৰিছোঁ আৰু পিছফালে প্ৰনাউন ইউজ কৰিছোঁ ই নাম্বাৰ চি ডিট নট ফিনিছ হ'ব এইটো নিগেটিভ ষ্টেটমেণ্ট আছে এইটো আমি অকল ডিট চি হেল্পিং পাৰ্ট ডি আছে সেইকাৰণে আগত নিছোঁ উইথ ডু নট প্লে' উইথ বেট বইজ ইয়াতো দু আছে সেইটো আগত নিছোঁ আৰু নট থকাৰ কাৰণে দিয়া নাই মিছা ডাষ্ট নট লাইক ডিছ ড্ৰেছ সেইটো ডাষ্ট চি দে উইল নট উইন দিছ মেচ উইল দে আই কান্ট লিভ দিছ বাৰ ইয়াত কান কেন হেল্পিংছো কেন লৈছোঁ নট আছে কাৰণে ষ্টেটমেণ্ট ইয়াত ইয়াত নাই এনেকুৱা ইউ আৰ নট টেলিং দ্য ট্ৰুথ ই টু আৰ ইউ মাই ফাদাৰ ইজ নট কামিং টু ডে ইয়াত ইজ টু হেল্পিং বাৰ্ট নৰ্ট আছে কাৰণ নৰ্থ ডেন অকল ইজিলিখিছোঁ সি ৱাজ নৰ্ট ভেৰী বিজি ইষ্ট হেল্পিং ফৰ বেছি ৱাজ নিছোঁ নট আছে কাৰণে ষ্টেটমেণ্ট ইয়াত পিছফালে নট দিয়া নাই অকল ৱাজ সিয়ে লিখিছোঁ এইখিনি কেনেকৈ কৰা হয় তোমালোকে মোৰ আগৰ ভিডিঅ'টো ধুনীয়াকৈ চাবা ধুনীয়াকৈ বুজি পাবা আৰু যদি কিবা বুজি নোপোৱা মোক কমেণ্ট কৰিবা